মই লিমা নন্দী। মই এজনী শিক্ষিকা, ৱেলনেছ কাউন্সিলৰ, কেৰিয়াৰ কাউন্সিলৰ, পেৰেণ্টিং এক্সপাৰ্ট হওঁ। মই 7 বছৰ বিভিন্ন শিক্ষা অনুষ্ঠানৰ লগত, বিভিন্ন স্কুল কলেজৰ লগত জড়িত থকাৰ পিছত, শিক্ষা প্ৰদান কৰাৰ পিছত মোৰ জীৱনলৈ প্ৰফেচনেল লাইফত এক বিৰতি আহিলে। 2-3 বছৰ যোৱাৰ পাছত মই এক কেৰিয়াৰ ৰিলেটেড চিন্তাৰে মোক আগৰি ধৰিলে, বিভিন্ন জীৱনৰ বা কেৰিয়াৰ ৰিলেটেড চিন্তাই আগৰি ধৰিলে। সেই সময়ত মোৰ এক শুভকাংক্ষী চেতনা ভূঞান, চাইক'লজিষ্ট, চাইক'থেৰাপিষ্ট হয়, এওঁ মোক ক'লে মেমৰ ডক্টৰ চিনু আগৰৱাল মেমৰ ক্লাছ এটেণ্ড কৰিবলৈ। ডক্টৰ চিনু আগৰৱালৰ মেমৰ ফাৰ্ষ্ট ক্লাছ এটেণ্ড কৰি মই মোৰ নিজৰ দৃষ্টিভংগী সলনি হোৱা চালোঁ। মেমৰ ক্লাছে মোক ইমান প্ৰেৰণা প্ৰদান কৰিলে যে মেমৰ চাইক'লজি ক্লাছ, চাইক'লজি ৰিলেটেড ক্লাছ, মেণ্টেল হেল্থ ৰিলেটেড ক্লাছ মই আৰু আগতীয়া দিনলৈ আৰু বেছিকৈ এটেণ্ড কৰা আৰম্ভ কৰিলোঁ। মই মেমৰ ফিলিং মাইণ্ড সংস্থাটোৰ লগত জড়িত হ'লোঁ। ফিলিং মাইণ্ড সংস্থাই মোক চাইক'লজিৰ ক্ষেত্ৰত মোক বহু ষ্টাডি মেটেৰিয়েলে হওক, পঢ়াৰ ক্ষেত্ৰতে হওক, বহু ক্লাছৰ ৱৰ্কশ্বপৰ ক্ষেত্ৰতে হওক, বহু বিভিন্ন ক্ষেত্ৰত মোক যোগদান প্ৰদান কৰিলে। আৰু মই এইবোৰ কৰি মই সঁচাকৈ এইটো বুজি পালোঁ যে চাইক'লজি একচুৱেলি আমাৰ জীৱনৰ এক বিশেষ খণ্ডহে হয়। আমি আমাৰ দৃষ্টিভংগী, এই চাইক'লজি আমাৰ নিজৰ দৃষ্টিভংগী চেঞ্জ কৰাৰ এটা পদ্ধতি হয়। দৃষ্টি আৰু আমাৰ দৃষ্টিভংগী চেঞ্জ কৰাৰ পিছত, আমি সলনি কৰাৰ পিছত আমি আমাৰ জীৱন পথলৈ আগবাঢ়ি যাব পৰা ক্ষমতা আমাৰ নিজৰ মাজত আহি পৰে। সেইবাবে মোৰ নিজৰ জীৱনে হওক, মোৰ নিজৰ পৰিয়ালৰ ক্ষেত্ৰতে হওক, সন্তানৰ ক্ষেত্ৰতে হওক, বা মই মোৰ ছ'চাইটিত বিভিন্ন সংস্থাৰ লগত জড়িত হৈ, এন জি অ' বা স্কুলছত, ইউনিভাৰ্চিটিত, বেলেগ বেলেগ ইউনিভাৰ্চিটিত ষ্টুডেণ্টছত মই এই মেণ্টেল হেল্থ এৱেৰনেছটো লৈ যাব পৰা সক্ষম হ'লোঁ। চ' আজি মেমৰ যোগদানে, মেমৰ ক্লাছবোৰে মোক সেইখিনি ক্ষমতা প্ৰদান কৰিলে। সেইকাৰণে মই